নমস্কার, মই উৎপল। গুৱাহাটীৰ বানপানী আপোনাৰ বাবে এক স্বাভাৱিক ঘটনা। এজাক বৰষুণতে কেনেকৈ মহানগৰীৰ বাটপথ ডুবি যায় সেই দৃশ্য চকু মুদিলেই আপোনাৰ সন্মুখত ভাহি উঠিব। গুৱাহাটীক বোকাৰ পৰা সকাহ দিবলৈ নলাসমূহ পৰিষ্কাৰ কৰাও আপুনি প্ৰায়ে দেখিবলৈ পায়। নলা পৰিষ্কাৰ কৰি বোকা জমাই থয় নলাৰ পাৰত, তাৰ পাছতেই বৰষুণ আহে আৰু বোকাময় হৈ পৰে গুৱাহাটীৰ বাটপথ, নলা সকলো। কিন্তু এই বোকাৰ নামত গুৱাহাটী পৌৰ নিগমত সংঘটিত হৈ গ'ল কোটি টকাৰ কেলেংকাৰী। কেনেকৈ বোকাৰ নামত কোটি টকা লুটি ৰঙাঘৰৰ আলহী হ'ল কেইবাজনো চৰকাৰী বিষয়া, তাৰ সবিশেষ কাহিনীৰে আজিৰ দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইন। গুৱাহাটীৰ পৰা মহ নোহোৱা কৰিবলৈ গুৱাহাটী পৌৰ নিগমৰ মেয়ৰে নলাত মহ মেলিছে। এই অভিনৱ কৌশল কিমান কামত আহে সেয়া মহানগৰবাসীয়ে নিশ্চয় লক্ষ্য কৰিব। কিন্তু মহানগৰীৰ নলাৰ বোকা সময়মতে সঠিক পৰিমাণে নিষ্কাশন কৰিবলৈ যি অভিনৱ কৌশলেৰে ধন উলিয়াই নিলে সেয়া জানিলে আপুনিও আচৰিত হৈ পৰিব। গুৱাহাটীৰ নলাৰ পৰা বোকা নিষ্কাশন কৰিবলৈ গুৱাহাটী পৌৰ নিগমে বিভিন্ন ঠিকাদাৰক ঠিকা দিয়ে। কিন্তু সঠিক পৰিমাণৰ বোকা নিষ্কাশন হৈছেনে নাই তাৰ পৰীক্ষা কৰিবলৈ এক অভিনৱ কৌশল ল'লে পৌৰ নিগমে। সেয়া হৈছে নলাৰ পৰা উঠোৱা বোকাসমূহ আকৌ তাক দামপাৰত তুলি নি ৱে ব্ৰিজত জোখা। এই কাম কৰিবলৈ গৈ ৰাজকোষৰ পৰা লুটি নিয়া হ'ল কোটি কোটি টকা। কিন্তু কেনেকৈ নলাৰ পৰা নিষ্কাশন কৰা বোকা ৱে ব্ৰিজলৈ নি জোখাৰ ঠিকা দিয়া হৈছিল মিথু আগৰৱালা নামৰ ঠিকাদাৰ এজনৰ প্ৰতিষ্ঠান মেছাৰ্ছ দিনচান গ্ল'বেল ভেঞ্চাৰ প্ৰাইভেট লিমিটেডক। তিনচান গ্ল'বেল প্ৰাইভেট লিমিটেডে বিভিন্ন বাহনেৰে নিষ্কাশন কৰা বোকা ৱে ব্ৰিজত জুখিবলৈ নিয়াৰ নামত তিনিখন বিল দাখিল কৰে। প্ৰথম বিলৰ ধনৰ পৰিমাণ আছিল 77,71,850 টকা। তৃতীয় বিলৰ ধনৰ পৰিমাণ আছিল 1,09,30,500 টকা। তৃতীয়খন বিলৰ ধনৰ পৰিমাণ আছিল 2,21,64,700 টকা। 2022 চনৰ 1 জানুৱাৰীৰ পৰা 28 ডিচেম্বৰলৈ জে চি বি আৰু 2021 চনৰ 28 ডিচেম্বৰৰ পৰা 2022 চনৰ 26 জানুৱাৰীলৈ ডাম্পাৰ যোগান ধৰাৰ নামত মিথু আগৰৱালাৰ ডিনচান ভেঞ্চাৰ প্ৰাইভেট লিমিটেডে 1,09,30,500 টকাৰ বিল দাখিল কৰিছিল। সেই অনুসৰি 1,04,93,280 টকাৰ বিল মোকলাই দিছিল জি এম চিয়ে। তাৰ পাছত জে চি বি আৰু ডাম্পাৰৰ নামত 2022 চনৰ 27 জুনত ডিনচান ভেঞ্চাৰে আকৌ এখন বিল দাখিল কৰে। এই বিলৰ পৰিমাণ আছিল 2,21,64,700 টকা। কিন্তু এই বিলখিনি এতিয়াও মোকলাই দিয়া হোৱা নাই। আন এখন 74,60,975 টকাৰ বিল ইতিমধ্যে মোকলাই নিছে ডিনচান ভেঞ্চাৰ প্ৰাইভেট লিমিটেডে। এইখিনিতে জি এম চিৰ বিষয়াৰ বোকা নিষ্কাশনৰ সমগ্ৰ বিষয়টোত সন্দেহ উপজে। তাৰ পাছতে তেওঁ দাখিল কৰা 2,21,00,000 টকাৰ বিলখন সন্দৰ্ভত অনুসন্ধান আৰম্ভ কৰে। মিথু আগৰৱালা নামৰ ঠিকাদাৰজনে দেখুৱাইছিল যে 2022 চনৰ 2 এপ্ৰিলৰ পৰা 2022 চনৰ 26 মে' পৰ্যন্ত ডাম্পাৰেৰে 4,318 ট্ৰিপ বোকা তেওঁ ৱে ব্ৰিজলৈ কঢ়িয়াই নিছিল। মেছাৰ্ছ ষ্টীল উদ্যোগত তেওঁ এই নিষ্কাশিত বোকা ওজন কৰা দেখুৱাইছিল। কিন্তু অনুসন্ধানত ওলাই পৰে যে ডাম্পাৰত এই ঠিকাদাৰজনে 4,318 ট্ৰিপ নহয়, 1,671 ট্ৰিপ বোকাহে কঢ়িয়াইছিল। অৰ্থাৎ 2,647 ট্ৰিপ বোকা অধিক কঢ়িওৱা দেখুৱাই এই ঠিকাদাৰজনে বিল দাখিল কৰিছিল। মেছাৰ্ছ ষ্টীল উদ্যোগত অনুসন্ধান চলাই জি এম চিৰ বিষয়াই এই ফাঁকি ধৰা পেলায়। তদুপৰি এটা ট্ৰিপত ওজন কৰাৰ নামত মেছাৰ্ছ ষ্টীল উদ্যোগে 100 টকাকৈ ধন লোৱাৰ বিপৰীতে ঠিকাদাৰে বিল দাখিল কৰিছিল 150 টকাকৈ। আনকি চুইফ্ট ডিজায়াৰ, তিনিচকীয়া গাড়ী, ট্ৰাক আদিতো বোকা কঢ়িওৱা দেখুৱাই বিল দাখিল কৰিছিল ঠিকাদাৰজনে। আনকি যিকেইটা ঠিকাদাৰী প্ৰতিষ্ঠানে বোকা নিষ্কাশনৰ ঠিকা লাভ কৰিছিল তেওঁলোকেও নিষ্কাশিত বোকা কঢ়িওৱা ঠিকাদাৰজনক চিনাক্ত কৰি উলিয়াব নোৱাৰিলে। কেৱল বোকা কঢ়িওৱা ঠিকাদাৰজনেই এই জালিয়াতি সংঘটিত কৰা নাছিল। বোকাৰ নামত ধন লুণ্ঠনৰ এই সমগ্ৰ প্ৰক্ৰিয়াটোত জড়িত আছিল জি এম চিৰ অ' এছ ডি বাবুলাল শৰ্মা, জি এম চিৰ স্বচ্ছতা বিষয়া আছিফ আহমেদসহ কেইবাজনো কাৰ্যবাহী অভিযন্তা। ইয়াৰ পাছতেই মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী কোষে দাখিল কৰা এজাহাৰৰ ভিত্তিত কেইবাজনো বিষয়া আৰু ঠিকাদাৰক গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰা হয়। বোকাজোখাৰ নামত ধন লুণ্ঠনৰ এয়া আছিল প্ৰাথমিক কাহিনী। অধিক বিস্তৃত তথ্যৰ বাবে চাই থাকিব দি ক্ৰছ কাৰেণ্ট।